গুড মৰ্ণিং এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আৰু আজি শিৱৰাত্ৰি বুলি ওলালোঁ মোৰ লগৰজনীৰ লগত। লগৰো হয় তাই, মোৰ গাঁৱৰো হয়, ভণ্টিও হয়, মানে তাইৰ লগতে যাম বুলি ভাবিলোঁ। আৰু আহি আহি পালোঁ সিহঁতৰ ঘৰ, আৰু তাইও এয়া ওলাই মেলি ৰেডি। আমি গোটেইকেইগৰাকী এতিয়া ওলাই মেলি ৰেডি আৰু যাম এটি শিৱ মন্দিৰলৈ। গতিকে সেইকলৈকে চাই থাকিব, আমি ক'লৈ নাযাওঁ আপোনালোকেও দেখিবলৈ পাব। আৰু আচলতে সেইখন এখন ঐতিহাসিক স্থান হয়, আৰু আপোনালোকে যি মনৰ কামনা কৰে সকলোবোৰ পূৰ্ণ হয় বুলি আচলতে এটা বিশ্বাস আছে সকলোৰে মাজত। আৰু আমি এনেধৰণে আগবাঢ়িছোঁ চিপাজাৰ মটৰ ষ্টেচনেৰে, আৰু এয়া আমি বদলগুৰি পালোঁ। বদলগুৰিৰ পৰা আমি দক্ষিণে টাৰ্ণ ল'ব লাগিব। দক্ষিণে টাৰ্ণ লৈ অকণমান যোৱাৰ পিছত, মানে কিছু দূৰ যোৱাৰ পিছত আমি পাম যিখন সত্ৰলৈ, মানে যিখন থানলৈ আহিছোঁ আমি, সেই থানখন পাম। ময়ো আচলতে আগতে আহি পোৱা নাই, আৰু তাই ক'লে যাম বুলি, সেইহেতুকে মোৰো আহিবলৈ বহুত মন গ'ল। আহি পোৱা নাই যিহেতু, পোনপ্ৰথমবাৰৰ কাৰণে আহিছোঁ। আৰু এয়া আমি আহি পালোঁ পুখুৰী পাৰ। আচলতে হাজৰিকা পাৰ এটি বিখ্যাত চক হৈছে পুখুৰী পাৰৰ চক, আৰু এইটো হৈছে পুখুৰী পাৰৰ চক। আপোনালোককো অকণমান দেখুৱাইছোঁ, মানে ভিডিঅ'টিৰ দ্বাৰাই চিনাকি কৰি দিছোঁ আপোনালোকক ঠাইসমূহ। মানে হাজৰিকা পাৰত আহিলে পুখুৰী পাৰৰ চকেৰে এনেধৰণে আগবাঢ়ি কিনে যাব পাৰি। আচলতে বহুত ডাঙৰ অনুষ্ঠান হয় হাজৰিকা পাৰত, মথনি বুলি, কাতি মাহৰ দুমাহীৰ দিনা এইটো মথনি উৎসৱ হয় হাজৰিকা পাৰ। আৰু সকলোৱে জানেই, আৰু দেখিছে এয়া মানুহবিলাক আগবাঢ়িছে, মানে থলিলে যিখন থান তালে সকলোবোৰ আগবাঢ়িছে, চাইকেল লৈ চাইকেল লৈ আহিছে, গাড়ী লৈ গাড়ী লৈ আহিছে, এয়া দেখিছে। আৰু আমিও আহি আহি পালোঁ সেই গন্তব্যস্থলী, মানে কাপোৰ পুৰি থান। আচলতে বহুত এটি ঐতিহাসিক আৰু বহুত আধ্যাত্মিক এটা অনুষ্ঠান, মানে থান হয় এইখন কাপোৰপুৰী থান। আৰু আপোনালোকে মনত ভবা ধৰণেই আগবঢ়ালে মহাদেৱ সন্তুষ্ট হৈ কিনে তেওঁ সকলোকে কৃপা বৰষে বুলি সকলোৰে বিশ্বাস আছে। গতিকে আমিও আজি আহিলোঁ ইয়ালৈ, আৰু এয়া আমি চাকি বন্তি দিলোঁ মহাদেৱৰ ওচৰত শিৱৰাত্রি বুলি। আৰু এয়া আপোনালোককো পৰিৱেশসমূহ দেখুৱাইছোঁ। আচলতে এই গছডাল দেখিছেনে, এই গছডাল হৈছে পাঁচডাল গছৰ সমষ্টি, এডাল গছ, পাঁচডাল গছ লগ হৈ কিনে এই গছডাল হৈছে। আৰু কাপোৰপুৰী থানৰ হয়তো আৰু বৈশিষ্ট্য আছে, মই বেছিকৈ নাজানো যিহেতু মই প্ৰথমবাৰৰ কাৰণে আহিছোঁ, কিন্তু পৰিৱেশটো আপোনালোকক দেখুৱাইছোঁ। কিন্তু গছডালৰ যিটো মাহাত্য এইটো দেখি কিনে কিন্তু মোৰ খুবেই ভাল লাগিলে। মোৰ সখীয়ে ক'লে মানে পাঁচডাল গছৰ সংমিশ্ৰণ হৈ কিনে এডাল গছ হৈ আছে, আৰু ইয়াতে এয়া কাপোৰপুৰী থান। আমাৰ লগতে আপোনালোককো পৰিৱেশসমূহ দেখুৱাইছোঁ। আজি খুবেই ভিৰ, যথেষ্ট মানুহ আহিছে, যথেষ্ট সংখ্যক শিৱৰাত্ৰি দিনটো পাৰ কৰিলোঁ। আৰু লগতে লগ পালোঁ এইবিলাক, মানে ভণ্টি, তাৰপিছত বাইদেউ, আৰু বহু দিনৰ মূৰত লগ পালোঁ মোৰ এই মৰমৰ বাইদেউগৰাকী। এইগৰাকী হৈছে নমী বাই, আমি আমাৰ ঘৰৰে বৰদেউতাৰ ছোৱালী হয়। তাইকো লগ পালোঁ, খুব ভাল লাগিলে। পৰিৱেশটো আচলতে এনেকুৱা অনুষ্ঠানবোৰত আহিব পাৰিলে খুবেই ভাল লাগে। আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ পৰিৱেশসমূহ, গতিকে শেষলৈকে চাই থাকিব। বৰ ধুনীয়া পৰিৱেশ আপোনালোকে দেখিবলৈ পাব। আৰু ওচৰতে এটা খুঁটি আছে, মই সেইটো আপোনালোকক দেখুৱাম, গতিকে চাই থাকিব শেষলৈকে। আৰু কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰি কিনে জনাবলৈ নাপাহৰিব। আৰু যদি চেনেলটোত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু সেই যি মই গছডাল দেখুৱালোঁ সেইটোৰে এটা অংশ হৈছে ইয়াতে, মানে পোনপ্ৰথমবাৰ ইয়াতে হৈছিলে, তাৰপিছত আকৌ নেক্সট তালে সেই গছডালতো হেনো পূজা মানে কৰা হৈছে। এনেকৈ দুটা থানত পূজা কৰা হয়, এটা হৈছে পাৰ্বতী দেৱীক ইয়াতে পূজা কৰে বুলি কয়, মানে হৰগৌৰী, ইয়াতে গৌৰীক পূজা কৰে। আৰু এনেধৰণে আচলতে ভাল লাগিলে, বহুত দিনৰ বহু পুৰণা ভিডিঅ'টো ৰাখি দিলোঁ, মানে লগ পাই কিনে আপোনালোকক দেখুৱাই আছোঁ স্কুটিটো। আচলতে ইয়াতে পিকনিকস্থলী বুলি বিখ্যাত, মানে কাপোৰপুৰী থানৰ ওচৰত আমি যেতিয়া নতুন বছৰ আহে আমি ওচৰৰে হয় ইয়াতে আমি পিকনিক খাবলৈ আহোঁ। ওচৰতে ইয়াৰ সুঁটি আছে, খুব ভাল লগা পৰিৱেশ। ইয়াতে গোটেই বগৰী গছেৰে ভৰ্তিয়ে, দেখিছেনে বগৰীৰ সময়ত, বগৰী ছিজন চলি আছে কিন্তু এতিয়া শেষ হৈ গ'ল বগৰী, বহুত বগৰী হয়। চাপৰি অঞ্চল যিহেতু, মজেলি বুলি কওঁ আমি, ইয়াতে বহুত বগৰী হয়। সকলো মানে খেতি ইয়াতে কৰে, আৰু আমি পিকনিকৰ সময়ত ইয়াতে পিকনিক খাব আহিছোঁ, আহোঁ। আৰু অকণমান নামৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ।
মাকৰ আচলটো এৰি দিয়া নাই, তাই জানো হেৰাই যাব, মাকৰ আচল ধৰি এনেধৰণে ঘূৰি আছে মোৰ সখীৰ ছোৱালীগৰাকী। আৰু এতিয়া আমি আহিছোঁ ভোগ খাবলৈ, আৰু এনেকৈ এতিয়া আমি বহি আছোঁ, মানে ভোগ খাবৰ কাৰণে ৰ'দে ৰ'দে বহি আছোঁ আৰু। সকলোবোৰ মানুহ এনেধৰণে বহি গৈছে ভোগ খাবৰ কাৰণে, ঈশ্বৰৰ প্ৰসাদ যিহেতু অকণমান হ'লেও খাব পালে খুবেই ভাল লাগে, সেইকাৰণে ৰ'দকো নেওচি আমাৰ মানুহখিনি, সকলো মানুহখিনি এনেধৰণে বহি গৈছে আৰু এতিয়া খুব সম্ভৱ কম সময়ৰ ভিতৰতে ভোগ দিব। আমি সেয়া দেখিছোঁ ভোগৰ কাৰণে বাতি দিয়া ৰ'দে বাতি দি আছে, তাৰপিছত আমিও ভোগ খাম, খাই উঠি কিনে ঘৰলৈ ৰাওনা হ'ম। গতিকে চাই থাকিব শেষলৈকে, বৰ ধুনীয়া অনুষ্ঠান। ভাগৰ লাগিছিল, মানে খাবলৈ ৰখি ৰখি কিনে আমাৰ ভাগৰ লাগিল, খালো ল'লো বৰ ধুনীয়া হ'ল। আৰু আচলতে ঈশ্বৰৰ প্ৰসাদ খাবলৈ খুবেই ধুনীয়াই হয়, সেইকাৰণে ৰখি ৰখি হ'লেও আমি খালোঁ, মানে প্ৰসাদ কেৱল এই অলপ বেছিকৈ মানে খাওৰীয়া ৰখি আছিল, এতিয়া প্ৰসাদ খাইহে যাম, সেনেকৈ ৰখি ৰখি কিনে খালোঁ আমি, খাই লৈ আজৰি এতিয়া যাম আপোনালোককো পৰিৱেশ নাপাহৰিব আজিলৈ।